নিৰল নিস্তব্ধ গুৱাহাটী, জুবিনবিহীন গুৱাহাটী। এয়া চাওক গুৱাহাটীৰ পৰিৱেশ, এনেকুৱা নিজম আপুনি কেতিয়াও দেখা নাপায়, কেতিয়াও দেখা নাই। বলক মই এতিয়ালৈ আপোনালোকক লৈ গৈ আছোঁ সোণাপুৰৰ পৰিৱেশ দেখুৱাবৰ কাৰণে। এজাক ধুমুহাৰ দৰে আমাৰ জুবিন দাদা আমাৰ মাজৰ পৰা গুচি গ'ল। এয়া ৰাতিপুৱা 9 বজাৰ পৰিৱেশ সোণাপুৰ কমাৰকুছিৰ। আপোনালোকে দেখিছে কেনেকুৱা ভিৰ। এই ৰাতিপুৱা 9 বজাৰ পৰা মানুহে ৰাতি নুশুলেই ইয়াতেই ৰখি আছে। জুবিন দাক লৈ আহিব, তেওঁলোকে জুবিন দাক শেষ বিদায় জনাব। চাওক কেনেকুৱা পৰিৱেশ এতিয়াৰ পৰাই আৰম্ভ হৈছে। চাওক কিমান ডাঙৰ ক্ষতি অসমীয়াৰ কাৰণে। আজি জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোৱে আহিছে জুবিন দাক আমাৰ মৰমৰ জুবিন দাক শেষ শ্ৰদ্ধা জনাবৰ কাৰণে। কোনোৱে যদি পানী আনিছে, কোনোবাই আন কিবা হ'লেও সহায় কৰিছে। যোনে যেনেকৈ পাৰে মানুহে মানুহৰ বাবে আজি ইয়াত হাতে হাত ধৰি জুবিন দাক শেষ বিদায় দিবলৈ আহিছে। কাৰণ জুবিন দাই এইটোৱে বিচাৰিছিল, আমাৰ মাজৰ ঐক্যবদ্ধতা, ইউনিটি, অসমীয়া জাতি এক হোৱাটো বিচাৰিছিল। আজি জুবিন দাই সেইটোৱে প্ৰমাণ কৰি গ'ল যে তেওঁ অসমীয়াক এক কৰিব বিচাৰিছিল আৰু এক কৰি থৈ গ'ল। আমি আপোনাৰ ন্যায়ৰ কাৰণে লাগি যাম। আমি আপোনাৰ মৃত্যু এনেকৈ হৈ নল'ম। দেউতাক আছে, এইটো গাড়ীৰ ভিতৰত জুবিনৰ দেউতাক, জুবিনৰ দেউতাক। মানুহে ৰ'দ আৰু ভিৰ নাচি নিজৰ গাড়ী খোজকাঢ়ি যোনে যেনেকৈ পাৰে আহিছে জুবিন দাক এবাৰ কাষৰ পৰা চাবলৈ, যদিও তেখেতক দেখা নাপায় কফিটো হ'লেও চাবলৈ কেনে তেওঁৰ চিৰ বিদায় দিবৰ কাৰণে আহিছে। কিন্তু তেওঁ আমাৰ মাজত অমৰ হৈয়ে থাকিব। জুবিন দা আমাৰ মাজত সদায় অমৰ হৈ থাকিব, তাতেই প্ৰমাণ দিছে। আমি অসমীয়া এতিয়া একত্ৰিত হৈ আমাৰ অসমীয়াৰ লাগিব। কাৰণ আমাৰ কাৰণে মাত দিয়াম আমাৰ একমাত্ৰ আমাৰ মৰমৰ মানুহজন আমাৰ পৰা নোহোৱা কৰি দিলে। জুবিন দাক ইয়াৰ পৰা এতিয়া চিতাটোত বহাই দিয়া হ'ব আৰু তাৰপিছতেই চৰকাৰৰ আৰু পৰিয়ালৰ সকলো কাম কাজখিনি তেওঁলোকে চলাব। ভিতৰত যাব সাধ্য নাই। তো যদি পাৰোঁ মই চেষ্টা কৰিম কালি পৰিবাৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিব। তো আমাক জুবিন দাৰ মৃত্যুৰ ন্যায় লাগিবই। ডিয়াৰ ফ্ৰেণ্ডছ, আমাৰ মৰমৰ জুবিন দাক মোৰ অতি মৰমৰ, অতি পচন্দৰ তেখেতৰ এটি গীতেৰে শ্ৰদ্ধা জনাই তেখেতক চিৰ বিদায় জনাব বিচাৰিছোঁ। শুনকচোন তেখেতৰ গানটো, আপোনালোকে শুনিছেনে? মই নথকাৰ অনুভৱ যিদিনা হ'ব তোমাৰ, সিদিনা নিগৰিব নেগুৱা। মই নথকাৰ অনুভৱ যিদিনা হ'ব তোমাৰ, সিদিনা নিগৰিব নেগুৱা। মোৰ কবিতাৰ ছন্দ গানৰ সুৰ বুজিবা তুমি সেইদিনা। মই নাথাকিম জানা তোমাৰ প্ৰিয় গীত গাবলে, যিদিনা মই নাথাকিম জানা
তোমাৰ প্ৰিয় গীত গাবলৈ